নমস্কাৰ, আজি আপোনালোকক দেখুৱাব বিচাৰিছোঁ আপুনি যদিহে ডায়েবেটিছ ৰোগত ভুগি আছে তাৰ বাবে যোগাভ্যাস কেনেকুৱা ধৰণৰ কৰিব লাগে, কেনেকুৱা আসন কৰি আপুনি আপোনাৰ ব্লাড চুগাৰ কণ্ট্ৰলত ৰাখিব পাৰিব, তেনেকুৱা কেইটামান আসন দেখুৱাব বিচাৰিছোঁ যিকেইটা আসন দৈনিক অভ্যাস কৰি আপুনি আপোনাৰ ব্লাড চুগাৰ নিয়ন্ত্ৰণত ৰাখিব পাৰিব। তো আহক আমি দেখুৱাই দিওঁ সেই আসনকেইটা। প্ৰথম আসনটো দেখুৱাব বিচাৰিছোঁ আপোনাক, ভুজংগাসন। লাহেকৈ পেট পেলাই প্ৰথমতে শুই দিব, পেট পেলাই শুই ভৰিৰ পতাটো পেলাই ৰাখিব। আপোনাৰ দুইখন হাত আপোনাৰ বুকুৰ দুই কাষত, আপোনাৰ কিলাগুটি মেটত টাচ হৈ থাকিব, চিন মেটত টাচ হৈ থাকিব। এতিয়া উশাহ লৈ লৈ লাহেকৈ আপুনি ওপৰলৈ উঠি আহিব, বুকুখন ওপৰলৈ উঠাব, কিলাগুটি মেটত টাচ হৈ থাকিব। পাঁচৰ পৰা দহ ছেকেণ্ড উশাহ বন্ধ থাকি আসনটোত থাকিব। 1, 2, 3, 4, 5, 6, 7, 8, 9, 10 উশাহ এৰি এৰি লাহেকৈ নামি আহিব। আকৌ এবাৰ দেখাইছোঁ, উশাহ লৈ ওপৰলৈ উঠি আহিব, পাঁচৰ পৰা দহ ছেকেণ্ড উশাহ বন্ধ ৰাখি থাকিব। 1, 2, 3, 4, 5, 6, 7, 8, 9, 10 এই আসনটো আপুনি দৈনিক 10 বাৰকৈ অভ্যাস কৰিব। নেক্সট পৰৱৰ্তী আসনটো দেখুৱাব বিচাৰিছোঁ, শালভাসন। এই আসনটো কৰিবৰ বাবে প্ৰথমতে আপুনি দুইখন হাত আপোনাৰ থাইছৰ তললৈকে লৈ যাব, চিন আপোনাৰ মেটত টাচ হৈ থাকিব, ভৰিৰ পতাটো পেলাই ৰাখিব। লাহেকৈ উশাহ লৈ আপোনাৰ দুয়োখন ভৰি ওপৰলৈ উঠাব আপোনাৰ সাধ্য অনুযায়ী। এতিয়া স্বাভাৱিক উশাহ নিশাহত পাঁচৰ পৰা দহ ছেকেণ্ড আসনটোত থাকিব। 1, 2, 3, 4, 5, 6, 7, 8, 9, 10 উশাহ এৰি এৰি নমাই দিব। আকৌ এবাৰ দেখাইছোঁ, উশাহ লৈ দুয়োখন ভৰি ওপৰলৈ উঠাম। এতিয়া স্বাভাৱিক উশাহ নিশাহত ৰখিব। 1, 2, 3, 4, 5, 6, 7, 8, 9, 10 লাহেকৈ উশাহ লৈ দুয়োখন ভৰি নমাই দিব। এনেকৈ এই আসনটো আপুনি দৈনিক 6 বাৰকৈ অভ্যাস কৰিব। নেক্সট মই পৰৱৰ্তী আসনটো দেখুৱাব বিচাৰিছোঁ। পৰৱৰ্তী আসনটো আছিলে, আপুনি এইটো কৰিবৰ কাৰণে ধুনীয়াকৈ বহি দিব লাগিব, ধুনীয়াকৈ আপুনি দণ্ডাসনত বহিব। নেক্সট আসনটো হৈছে জানু শীৰ্ষাসন। আমি ভৰি দুখন আগলৈ মেলি দণ্ডাসনত বহিলোঁ। লাহেকৈ আপোনাৰ ৰাইট নিটো বেণ্ড কৰি ৰাইট ফিট আপোনাৰ লেফ্ট থাইছটোত লগাব, লেফ্ট টোজটো আপোনাৰ গাৰফালে টানি ৰাখিব। উশাহ লৈ দুয়োখন হাত ওপৰলৈ উঠাব, উশাহ এৰি লাহে লাহে ফ্ৰণ্টলৈ আহিব। চেষ্টা কৰিব আপোনাৰ কপালখন আঁঠুটোত লগাবলৈ। স্বাভাৱিক উশাহ নিশাহত আসনটোত থাকিব পাঁচৰ পৰা দহ ছেকেণ্ড। 1, 2, 3, 4, 5, 6, 7, 8, 9, 10 পুনৰ উশাহ লৈ লৈ ওপৰলৈ উঠি আহিব, উশাহ এৰি দুয়োখন হাত ছাইডলৈ নমাই দিব। এবাৰ আপোনাৰ অপজিট ছাইডটো কৰিব, ৰাইট ছাইড কৰিলে, এবাৰ লেফ্ট ছাইডতো কৰিব লাগিব, কমপ্লিমেণ্টৰী ছাইড। পুনৰ উশাহ লৈ দুয়োখন হাত ওপৰলৈ উঠাম, উশাহ এৰি এৰি নমাই দিম, তলৰ ফালে আহিম। স্বাভাৱিক উশাহ নিশাহত পাঁচৰ পৰা দহ ছেকেণ্ড থাকিব। 1, 2, 3, 4, 5, 6, 7, 8, 9, 10 পুনৰ উশাহ লৈ লৈ ওপৰলৈ উঠি আহিব, উশাহ এৰি দুয়োখন হাত কঁকালৰ দুই কাষত নমাই দিব। সৌ ভৰি বাওঁ ভৰি দুটা ছাইড মিলি কিনে এবাৰ হয়, তেনেকৈ এই আসনটো আপুনি দৈনিক 6 বাৰকৈ অভ্যাস কৰিব। পৰৱৰ্তী আসনটো দেখুৱাম, পৰৱৰ্তী আসনটো হৈছে বক্ৰাসন। এই আসনটোৱে আপোনাৰ পেনক্ৰিয়াছ গ্লেণ্ডটোক আপোনাৰ ষ্টিমুলেট কৰি ৰাখিব। ত' বক্ৰাসন কেনেকৈ কৰিব মই দেখুৱাব বিচাৰিছোঁ। প্ৰথমতে দণ্ডাসনত বহিব, লাহেকৈ আপোনাৰ সৌ ভৰিখনৰ আঁঠুটো ভাঁজ কৰি বাওঁ ভৰিখনৰ আঁঠুটোৰ লগত ৰাখিব। লাহেকৈ সোঁহাত আপোনাৰ পিছফালে থাকিব ফ্ল'ৰত, হাতৰ আঙুলিবিলাক পিছফালে। লাহেকৈ বাওঁ হাতখন ওপৰলৈ উঠাব। এতিয়া উশাহ লৈ লৈ বাওঁ হাতেৰে আপোনাৰ সোঁ আঁঠুটো ক্ৰছ কৰি ভৰিৰ পতাটোত ধৰিব। এতিয়া লাহেকৈ উশাহ এৰি আপোনাৰ পেটটো সোঁফালে উলিয়াই দিব, আপোনাৰ স্পাইনটোক লাহে লাহে টুইষ্ট কৰিব। স্বাভাৱিক উশাহ নিশাহত থাকিব পাঁচৰ পৰা দহ ছেকেণ্ড। 1, 2, 3, 4, 5, 6, 7, 8, 9, 10 পুনৰ উশাহ লৈ লৈ আগৰ অৱস্থালৈকে ঘূৰি আহিব। পৰৱৰ্তী ছাইডটো কৰিম। এবাৰ আপোনাৰ লেফ্ট ভৰিখন ভাঁজ কৰিব, পুনৰ উশাহ লৈ লৈ ক্ৰছ কৰিলোঁ, উশাহ এৰি এৰি লাহেকৈ স্পাইনটোক টুইষ্ট কৰিলোঁ। উশাহ নিশাহ স্বাভাৱিক থাকিব এতিয়া। 1, 2, 3, 4, 5, 6, 7, 8, 9, 10 পুনৰ উশাহ লৈ লৈ আগৰ অৱস্থালৈকে উভতি আহিম।
এইটো আছিলে বক্রাসন। এই আসনটো আপুনি দৈনিক চারিবারকৈ অভ্যাস করক। এইকেইটা আসন যদি আপুনি দৈনিক অভ্যাস করে নিয়মিতভাবে তেতিয়াহলে দেখিব অতি কম সময়ৰ ভিতৰত আপুনি আপোনাৰ ব্লাড সুগার নিয়ন্ত্রণত রাখব পাৰিব। তো আহক দৈনিক যোগাভ্যাস করো।